নমস্কাৰ আজিৰ ভিডিঅ'ত আমি পুনৰ স্কলাৰশ্বিপৰ ওপৰত নতুন এখন ভিডিঅ' লৈ আহিছোঁ যেহেতু বহুতে কমেন্ট কৰি জনাই আছে তেওঁলোকৰ বহুতে ইনভ্যালিড ক্ৰেডেনশিয়েল এখন অসুবিধা পুনৰ তেওঁলোকে ফেচ কৰিছে গতিকে আমি সকলোৱে গম পাইছোঁ যেহেতু আমাৰ স্কলাৰশ্বিপৰ অন্তিম ডেটসমূহ আহি গৈছে তাৰ বাবে আমি স্কলাৰশ্বিপ NSP অফিচিয়েল পৰ্টেলখন বহুতো আমি সাৰ্ভাৰ এৰৰখন দেখিবলৈ পাইছোঁ গতিকে আজি পুনৰ আমি সকলো যিসকলে কমেন্ট কৰিছে বা যিসকলে মোক পাৰ্সোনাল মেছেজ কৰি জনাইছে মই সকলোৰ কমেন্টৰ ওপৰত লৈ পেলাই পুনৰ এখন ভিডিঅ'খন প্ৰস্তুত কৰিছোঁ আজি ভিডিঅ'ত আমি ইনভ্যালিড ক্ৰেডেনশিয়েলছ লগতে আমি আমাৰ যে ডকুমেন্ট আপলোডিংৰ এৰৰখন আহিছিলে গতিকে আমি পুনৰ এখন এপ্লিকেশন কৰিম যত নেকি আমি আৰম্ভণিৰ পৰা সকলো এন্ডিং লৈকে ডকুমেন্ট আপলোডিং লৈকে ফাইনাল আমি সাবমিট কৰি দেখুৱাম তো যেহেতু আমি ফাইনাল ৰেজিষ্ট্ৰেচনখন কৰি লৈছোঁ গতিকে মই ষ্টুডেন্ট পৰ্টেলত ক্লিক কৰিছোঁ তো যিসকল এতিয়ালৈকে OTR নম্বৰখন নাই পোৱা তেওঁলোকে OTR খন ৰেজিষ্ট্ৰেচন কৰি ল'ব এই সময়ত সকলোৰ লগত OTR নম্বৰ এণ্ড পাছৱৰ্ডখন আছে যেহেতু মই ডাইৰেক্টলি এপ্লাই ফৰ স্কলাৰশ্বিপত ক্লিক কৰি লগইন কৰিম তো লগইনত ক্লিক কৰাৰ পাছত এনেধৰণৰ ইন্টাৰফেচখন আহিব তাৰপিছত আমি আমাৰ OTR নম্বৰখন ইয়াত টাইপ কৰিছোঁ এণ্ড তেনে পাছৱৰ্ডখন আমি টাইপ কৰাই ল'ম তো গতিকে বহুতত এখনে কমপ্লেইন আছে আজি কমেন্টত সকলো এখনে জনাইছে আমি লগইন পাছৱৰ্ডখন শুদ্ধ মাৰাৰ পাছতো ইনভ্যালিড হৈ আছে গতিকে মই পাছৱৰ্ডখন ৰিসেট কৰি মাৰি লৈছোঁ N9WXCBCF এণ্ড কেপচা কোডখন এগেইন টাইপ কৰিম VXK4GJ এণ্ড এখন লগইন বাটনত ক্লিক কৰি লগইন কৰিবলৈ চেষ্টা কৰিছোঁ তো যেতিয়া নেকি মই লগইন কৰিব চেষ্টা কৰিছোঁ ইনভ্যালিড ক্ৰেডেনশিয়েলছ বুলি আহিছে মই যেহেতু মই এবাৰ অলৰেডি ফৰগট পাছৱৰ্ডখন কৰি লৈছিলোঁ হলে তাৰ পাছত মোৰ পাছৱৰ্ডখন ইনভ্যালিড বুলি আহিছে তো আমি পুনৰ এবাৰ ফৰগট পাছৱৰ্ড অপচনত ব্যৱহাৰ কৰি পেলাই আকৌ পুনৰ এবাৰ আমি পাছৱৰ্ডখন ফৰগট কৰাই ল'ম গতিকে ফৰগট অপচন পাছৱৰ্ডত মই ক্লিক কৰিছোঁ এণ্ড এখন যেতিয়াই ফৰগট পাছৱৰ্ড আমি অপচনত ব্যৱহাৰ কৰোঁ তেতিয়া আমাক অটোমেটিকলি নেক্সট এখন পেজলৈ লৈ যায় যোন নেকি আমাৰ OTR পেজলৈ লৈ যায় গতিকে মই জাষ্ট কন্টিনিউ কৰিছোঁ এতিয়া আমি গতিকে আহি পাইছোঁ OTR পেজত যত নেকি আমি পাছৱৰ্ডখন ফৰগট কৰিম তাৰ বাবে আমি OTR নম্বৰখন টাইপ কৰিছোঁ এণ্ড গেট OTP ক্লিক কৰি পেলাই আমাৰ OTP নম্বৰখন আমি ৰেজিষ্টাৰ্ড নম্বৰত আমি পঠাম তো OTP খন টাইপ কৰিছোঁ ইয়াৰ পাছত কেপচা কোডখন টাইপ কৰিম এজ ইট ইজ এণ্ড ভেৰিফাই বাটনত ক্লিক কৰি আমি ভেৰিফাইখন কৰোঁ গতিকে OTP খন ভেৰিফাই হৈ গৈছে এণ্ড পাছৱৰ্ড চেঞ্জ সাকসেসফুল হৈছে গতিকে আমাৰ ৰেজিষ্টাৰ্ড মোবাইল নম্বৰখন পাছৱৰ্ডখন আহি গৈছে গতিকে SMS যোগে যোনটো পাছৱৰ্ড পাইছে এখন পুনৰ এবাৰ এখন সেম পেজতে থাকি পেলাই লগইন কৰিব যেহেতু এখন OTR পেজ লগইন পেজখন OTR এপ্লিকেশন বুলি আমি দেখি পাইছোঁ ইয়াত গতিকে এখন OTR পেজতে আপুনি কি কৰিব এখনক লগইন কৰিব যোনটো SMS যোগে পাছৱৰ্ডখন পায় আপুনি পুনৰ নতুন পেজ নখুলিব এখন সেম পেজতে আপোনাৰ OTR আৰু যোনটো নতুনকৈ পাছৱৰ্ড ৰিসিভ কৰিছে SMS যোগে সেইখন টাইপ কৰিব গতিকে পাছৱৰ্ডখন টাইপ কৰিছোঁ এণ্ড আমাৰ কেপচা কোডখন টাইপ কৰিছোঁ ইয়াৰ পাছতে লগইন বাটনত ক্লিক কৰি আমি লগইন কৰিম তো যোনটো আমি পাছৱৰ্ড আহিছিলে গতিকে কাৰেন্ট পাছৱৰ্ডখন আমি চেঞ্জ কৰিব লাগিব গতিকে SMS যোগে অহা পাছৱৰ্ডখন পুনৰ টাইপ কৰিম ৰিটাইপ কৰিম এণ্ড আমি নতুন পাছৱৰ্ডখন সেট কৰিম আৰু সেম কনফাৰ্ম পাছৱৰ্ডখন মাৰি লৈছোঁ এণ্ড তাৰ পাছতে আমি আমাৰ কেপচা কোডখন টাইপ কৰিম এণ্ড তললৈ গৈ পেলাই সাবমিট কৰিম এতিয়া আমাৰ OTR পেজত আমি পাছৱৰ্ডখন সাকসেসফুলি চেঞ্জ কৰি লৈছোঁ এতিয়া আপোনাৰ যদি এখন সেম পেজত আকৌ নতুন পাছৱৰ্ড যোগে লগইন কৰিবলৈ চেষ্টা কৰে তেনেহলে আপোনাৰ OTR পেজটো লগইন হ'ব যত নেকি আপোনাৰ KYC ডিটেইলছসমূহ আপুনি চাব পাৰিব গতিকে আপুনি আকৌ পুনৰ নতুন পেজখন গুচি যাব বা আপুনি নতুনকৈ স্কলাৰশ্বিপ পৰ্টেলখন খুলি ল'ব নতুনকৈ আমাৰ যোনটো পৰ্টেল এখন খুলি ল'ব বা আমি প্ৰথমতে এখন পেজত আছিলোঁ সেইখন পেজৰ যোগেদি আমি লগইন কৰিব পাৰিম আমাৰ ইউজাৰ্ছ সকলৰ কাৰণে অকমান কনফিউজন হ'ব পাৰে গতিকে মই নতুন পেজখন লৈছোঁ এনে ধৰণে এগেইন ষ্টুডেণ্ট পৰ্টেলত গৈছোঁ পাছৱৰ্ড ৰিসেট কৰাৰ পাছত তাৰ পাছত এগেইন আমি এপ্লাই ফৰ স্কলাৰশ্বিপত লগইন কৰিছোঁ দেন এতিয়া আমি ফাইনালি আমাৰ যোনটো লগইন পেজ স্কলাৰশ্বিপৰ এখনত আহি গৈছোঁ এণ্ড যোনটো পাছৱৰ্ড ৰিসেট কৰিলোঁ নতুন পাছৱৰ্ড চেঞ্জ কৰাৰ পাছৱৰ্ডখন আমি টাইপ কৰিম এণ্ড কেপচা কোডখন টাইপ কৰিছোঁ এণ্ড লগইন কৰিছোঁ এতিয়া যোনটো আমাৰ ইনভ্যালিড ক্ৰেডেনশিয়েল আছিলে এখন আমাৰ প্ৰবলেমখন সলিউশন হৈ গৈছে লগইন সাকসেসফুলি হৈছে এখন প্ৰসেসখন অলৰেডি আমি আমাৰ আগৰ ভিডিঅ'ত দেখুৱা হৈছে কিন্তু তাৰ পাছতো বহুতে কনফিউজন হৈ গৈছে সেইবাবে আমি এখন সম্পূৰ্ণ প্ৰসেসৰ লগতে এখন প্ৰসেস পুনৰ এবাৰ আমি আমাৰ এখনত আমি কভাৰ কৰি দিছোঁ গতিকে অপচন এনে ধৰণে আহি গৈছে গতিকে মই ফ্ৰেছ কৰিব বিচাৰিছোঁ গতিকে এপ্লাই ফ্ৰেছত ক্লিক কৰিছোঁ ইয়াৰ পাছতে আমি তললৈ যাওঁ যিসকল অলৰেডি এপ্লাই কৰি থৈছে তেওঁলোকে জাষ্ট মাই এপ্লিকেশনত তেওঁলোকে আইডিখন পাই যাব গতিকে মই ইয়াত কোনো ধৰণৰ এপ্লিকেশনখন নাই এতিয়ালৈকে গতিকে এপ্লাই ফ্ৰেছত ক্লিক কৰি তললৈ গৈ পেলাই টাৰ্ম এণ্ড কণ্ডিশ্যনখন একচেপ্ট কৰিছোঁ তাৰপিছত আই এগ্ৰি বাটন ক্লিক কৰিছোঁ নেক্সট আহি গৈছোঁ ডমিচাইলি ষ্টেট গতিকে এখন আসাম হ'ব আসাম সিলেকশ্যন কৰি লৈছোঁ নেক্সট আমাৰ স্কলাৰশ্বিপ কেটেগৰী পোষ্ট মেট্ৰিক হয় পোষ্ট মেট্ৰিক সিলেকশ্যন কৰিছোঁ এপ্লিকেশ্যন টাইপ স্কলাৰশ্বিপ হ'ব তাৰ পাছতে সাবমিট বাটন ক্লিক কৰিছোঁ এণ্ড প্ৰচিড কৰিবলৈ ওকে
এণ্ড প্লিজ গ' টু এপ্লিকেশ্যন গৈছে গতিকে অ'কে কৰিছোঁ নেক্সট ইয়াৰ পাছত আমাৰ এপ্লিকেশ্যনখন আহি গৈছে গতিকে প্ৰচিড বাটন ক্লিক কৰিছোঁ এতিয়া ইয়াৰ মাজতে আমি আৰু এখন অপশ্যন দেখুৱাবলৈ গৈছোঁ বহুতে কমেণ্ট কৰি জনাইছে তেওঁলোকৰ এপ্লিকেশ্যন ফিলআপত মিষ্টেক হৈ গৈছে গতিকে শুধৰণি কেনেকৈ কৰিব পাৰিম বুলি বহুতে কমেণ্ট কৰি জনাইছে গতিকে যিসকলৰ মিষ্টেক হৈছে এপ্লিকেশ্যনখন জেনেৰেট কৰি দিছে কিন্তু মিষ্টেক হৈ গ'ল বা ফাইনেল ছাবমিট কৰি দিছে তাৰ পৰা যদি বিচাৰিছে শুধৰণি কৰিবলৈ তেনেহ'লে এটা অপশ্যন আছে আমাৰ লগত এপ্লিকেশ্যনখন আপুনি উইথড্ৰ কৰিব লাগিব উইথড্ৰ কৰাৰ পাছত আপুনি ৰিজনখন চিলেকশ্যন কৰিব কিহৰ কাৰণে উইথড্ৰ কৰিব বিচাৰিছে বা আপোনাৰ ডাটাখন ফিল মিষ্টেক হ'ল ৰং ডিটেইলছ হ'ল গতিকে এইখন কৰাৰ পাছত আপুনি চিম্পল উইথড্ৰ কৰিব এণ্ড আকৌ আপুনি নতুন ষ্টেটাছ নতুন এপ্লিকেশ্যন মাৰিবলৈ আপুনি ইয়াত আকৌ চান্স পাই যাব গতিকে তেনেধৰণে উইথড্ৰ কৰাৰ পাছত আপুনি আকৌ ফ্ৰেছ এপ্লিকেশ্যন এনেধৰণে কৰি যাব নেক্সট কমিউনিটিখন চিলেকশ্যন কৰিছোঁ OBC তো ৰিলিজনখন চিলেকশ্যন কৰিছোঁ নেক্সট তাৰপাছত এনুৱেল ইনকামখন চিলেক্ট কৰিম তাৰপাছতে ডিছেবিলিটি কেটেগৰীখন এইখন ন হ'ব বিকলাংগ হ'লে ইয়েছ দিব গতিকে বিকলাংগ নহয় নেক্সট পেৰেণ্ট প্ৰফেশ্যন আদাৰ্ছ দিব মেক্সিমাম আদাৰ্ছ দিছে তো নেক্সট মেৰিটেল ষ্টেটাছ সুধিছে গতিকে যদি মেক্সিমাম ষ্টুডেণ্টছ হয় গতিকে আনমেৰিটেড হ'ব ছিংগল গাৰ্ল চাইল্ড যদি ঘৰৰ এজনীয়ে ছোৱালী হয় তেনেহ'লে ইয়েছ কৰিব যদি নহয় আমি ন কৰিম তো গতিকে ন কৰিছোঁ নেক্সট আমাৰ আহিছে এনি আদাৰ পেৰেণ্টছ এলাইভ এখন নট এপ্লিকেবল গতিকে এখন এনেকৈ এৰি দিছোঁ নেক্সট ডিষ্ট্ৰিক্টখন বিচাৰিছে আমাৰ এড্ৰেছখন গতিকে ডিষ্ট্ৰিক্টখন চিলেকশ্যন কৰি লৈছোঁ নেক্সট যদি ৰুৰেল হয় ৰুৰেল দিব যদি আৰবান দিব তো মেক্সিমাম ৰুৰেল পৰিব গতিকে ৰুৰেলখন দিছোঁ নেক্সট সাব ডিষ্ট্ৰিক্টখন চিলেকশ্যন কৰিব দিছে তো সাব ডিষ্ট্ৰিক্ট চিলেকশ্যন কৰাৰ পাছত নিজৰ গাঁৱৰ নাম চিলেক্ট কৰি ল'ম তো গাঁৱৰ নাম আমি চিলেক্ট কৰি লৈছোঁ ইয়াৰ পৰা গাঁৱৰ নাম আহি গৈছে নেক্সট হাউচ নম্বৰ বা ষ্ট্ৰীট নম্বৰ আমি চিলেকশ্যন কৰিব পাৰিব বা ষ্ট্ৰীট যোনটো নম্বৰ ৰাস্তা যোনটো নম্বৰ NH 5.5 দিব পাৰিব বা যদি এনেধৰণে লিখিবলৈ কোনো ধৰণৰ নম্বৰ নাজানে জাষ্ট কেয়াৰ অফ নিজৰ দেউতাকৰ নাম বুলি লিখি দিব কেয়াৰ অফ C/O লিখি পেলাই নিজৰ দেউতাকৰ নাম লিখিলে হৈ যাব নেক্সট পিন কোডখন আমি লিখি দিছোঁ ইয়াত নেক্সট 7 নেক্সট কৰিছোঁ তো জাষ্ট অ'কে ক্লিক কৰিছোঁ তো ইয়াৰ পাছতে আমি আমাৰ ইনষ্টিটিউশ্যনখন চিলেকশ্যন কৰি ল'ম গতিকে গেট ইনষ্টিটিউট ক্লিক কৰিব বা এখন ব্লেংক এৰিয়াত আমি ক্লিক কৰিলে হ'ব বক্সত ক্লিক কৰিলে হ'ব নেক্সট আমি ষ্টেটখন চিলেকশ্যন কৰিছোঁ আছাম এণ্ড ডিষ্ট্ৰিক্ট চিলেকশ্যন কৰি লৈছোঁ ধেমাজি তো আপোনাৰ নিজৰ ডিষ্ট্ৰিক্ট চিলেকশ্যন কৰি ল'ব এণ্ড নেক্সট মই কলেজৰ নামখন চিলেকশ্যন কৰি লৈছোঁ তো নেক্সট চাৰ্চ বাটনত ক্লিক কৰিছোঁ এণ্ড কলেজৰ নামখন আহি গৈছে গতিকে এইখন যিটো আমাৰ ৰাউণ্ড এইটো হয় অভেলক চিম্বলত মই চাৰ্কলত ক্লিক কৰিছোঁ এণ্ড ইয়েছ ক্লিক কৰিছোঁ গতিকে আমাৰ কলেজৰ নামখন ইয়াত আহি গৈছে ইয়াৰ পাছতে প্ৰেজেণ্ট ক্লাছ কোৰ্চ গতিকে বৰ্তমান কিমান ক্লাছ পঢ়ি আছোঁ ইয়াৰ ডিটেইলছখন বিচাৰিছে গতিকে মই প্ৰেজেণ্ট ক্লাছ কোৰ্চখন চিলেকশ্যন কৰিছোঁ নেক্সট আমাৰ বেচেলৰ অফ আৰ্টছ হয় গতিকে বেচেলৰ আৰ্টছখন মই চিলেকশ্যন কৰি লৈছোঁ 3 years তো এখন চিলেকশ্যন কৰাৰ পাছত প্ৰেজেণ্ট ক্লাছ কোৰ্চ বিচাৰিছে গতিকে প্ৰেজেণ্ট ক্লাছ কোৰ্চ হ'ব যদি ফিফ্থ বা ছিক্সথ ছেমিষ্টাৰ হয় তেনেহ'লে 3 years হ'ব যদি ছেকেণ্ড বা থাৰ্ড ফাৰ্ষ্ট বা ছেকেণ্ড হয় তেনেহ'লে প্ৰথমটো হ'ব 1 হ'ব থাৰ্ড বা ফ'ৰ্থ হ'লে ছেকেণ্ডটো হ'ব গতিকে ফিফ্থ ছেমিষ্টাৰ হয় এইখন তো গতিকে মই থাৰ্ড ছিলেক্ট কৰিছোঁ তো ইয়াৰ পাছতে প্ৰেজেণ্ট ক্লাছ ষ্টাৰ্ট ডেট কেতিয়াৰ পৰা আৰম্ভ হৈছিলে গতিকে মই এখন দিছোঁ আগষ্ট 1 তাৰপাছতে এডমিশ্যন ৰেজিষ্ট্ৰেশ্যন নম্বৰ এখন ইম্পৰ্টেণ্ট নহয় ইয়াৰ পাছতে এডমিশ্যন ৰেজিষ্ট্ৰেশ্যন এনৰলমেণ্ট ইয়েৰটো বিচাৰিছে গতিকে 2024 হয় গতিকে এখন দিছোঁ ৰোল নম্বৰ বিচাৰিছে ৰোল নম্বৰ টাইপ কৰিছোঁ যদি আছে দিব যদি নাই নিদিলেও হ'ব এখন ছেকশ্যন যদি আছে দিব পাৰিব যদি নাই নালাগে এখন গোটেইখিনি আমি প্ৰিভিয়াছ ভিডিঅ'ত দিয়া আছে পুনৰ এইখন সময়ত বহুতে কমেণ্ট কৰি জনোৱাৰ বাবে মই পুনৰ ভিডিঅ'খন বনাবলৈ গৈছোঁ তো মোড অফ ষ্টাডি ৰেগুলাৰ হ'ব ৰেগুলাৰ দিছোঁ হোষ্টেলাৰ নহয় গতিকে ন দিছোঁ নেক্সট প্ৰিভিয়াছ একাডেমিক ডিটেইলছ বিচাৰিছে গতিকে মই প্ৰিভিয়াছ একাডেমিক ডিটেইলছখন টাইপ কৰিছোঁ ইয়াতে আমাৰ আছে বৰ্ড অফ ছেকেণ্ডেৰী গতিকে এইখন প্ৰিভিয়াছ বৰ্ডখন আছিলে ক্লাছ ফাৰ্ষ্ট ছেকেণ্ড ছেমিষ্টাৰ গতিকে মই ইয়াতে দিছোঁ আৰু ডিব্ৰুগড় ইউনিভাৰ্চিটি হ'ব যিসকলে জাষ্ট ফাৰ্ষ্ট ছেমিষ্টাৰ কাৰণে এপ্লাই কৰিছে তেওঁলোকে ক্লাছ 12 দিব আছাম হায়াৰ ছেকেণ্ডেৰী গতিকে ডিব্ৰুগড় ইউনিভাৰ্চিটি দিছোঁ এণ্ড পাছিং ইয়েৰ এখন 2024 হ'ব গতিকে প্ৰিভিয়াছ ক্লাছ আছিলে আমাৰ আণ্ডাৰ গ্ৰেজুৱেট গতিকে অপশ্যন আছে আণ্ডাৰ গ্ৰেজুৱেট বুলি আমি এখন অপশ্যন চিলেকশ্যন কৰি লৈছোঁ দেন পাৰ্চেণ্টেজ বিচাৰিছোঁ গতিকে পাৰ্চেণ্টেজখন টাইপ কৰিছোঁ 60.11 তো ইয়াৰ পাছতে আমি নেক্সট গৈছোঁ 10th ক্লাছ ডিটেইলছ গতিকে 10th ক্লাছ ডিটেইলছ ক্লিক কৰিছোঁ তো ক্লাছ 10ৰ ৰোল নম্বৰখন আমি টাইপ কৰিছোঁ ৰোল নম্বৰখন কনফাৰ্ম কৰি লৈছোঁ ইয়াৰ পাছতে বৰ্ডৰ নেম আমি চিলেকশ্যন কৰিছোঁ এখন আছিলে CBSE চেণ্ট্ৰেল বৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন আছাম এখন CBSE হয় দিল্লী হ'ব গতিকে যদি সেৱা হয় সেৱা চিলেকশ্যন কৰি ল'ব ইয়েৰ অফ পাছিং বিচাৰিছে গতিকে ইয়েৰ অফ পাছিংখন চিলেকশ্যন কৰিছোঁ 2021 নেক্সট তাৰপাছত পাৰ্চেণ্টেজ বিচাৰিছে ক্লাছ 10ৰ 54.4 টাইপ কৰিছোঁ ইয়াৰ পাছতে 12ৰ ডিটেইলছ বিচাৰিছে গতিকে এগেইন 12ৰ ডিটেইলছখন ৰোল নম্বৰখন আমি টাইপ কৰিম 1660232 এণ্ড এগেইন কনফাৰ্ম কৰিছোঁ 1660232 ইয়াৰ পাছতে বৰ্ড নেম চিলেকশ্যন কৰিছোঁ এগেইন চেণ্ট্ৰেল CBSE হ'ব চেণ্ট্ৰেল বৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন গতিকে CBSE চিলেকশ্যন কৰিছোঁ তাৰপাছত ইয়েৰ অফ পাছিং চিলেকশ্যন কৰিছোঁ 2023
দেন নেক্সট পাৰ্চেণ্টেজখন বিচাৰিছে পাৰ্চেণ্টেজখন 60 নেক্সট আমি কম্পিটিটিভ এক্সাম ডিটেইলছটো নাই মেক্সিমাম নাথাকে গতিকে 7 নেক্সটত ক্লিক কৰি নেক্সট পেজলৈ আমি প্ৰচিড কৰিছোঁ তো অ'কে ক্লিক কৰিম কণ্টিনিউ ক্লিক কৰিব গো টু একাডেমিক ডিটেইলছত ক্লিক কৰিলে আকৌ সেম পেজতে আপুনি থাকি যাব গতিকে কণ্টিনিউত ক্লিক কৰি পেলাই নেক্সট পেজত মই ফৰৱাৰ্ড হৈ গৈছোঁ গতিকে এনেধৰণে স্কলাৰশ্বিপ স্কিমখন আহি গৈছে পষ্ট মেট্ৰিক স্কলাৰশ্বিপ টু OBC বুলি গতিকে এখন মই চিলেকশ্যন কৰিছোঁ এণ্ড 7 নেক্সটত ক্লিক কৰিছোঁ তো অ'কে কৰি পেলাই আকৌ নেক্সট পেজলৈ গুচি গৈছোঁ জাষ্ট নেক্সট কৰিব অ'কে তো এতিয়া আমাৰ আহি গৈছে ডকুমেণ্ট আপলোডিং প্ৰচেছ গতিকে বহুত টাইম বহুতে কমেণ্ট কৰি জনাইছে ডকুমেণ্ট আপলোডিঙৰ সময়ত ন ৰেকৰ্ড ফাউণ্ড বুলি আহিছে গতিকে এইখন যেতিয়ালৈকে ন ৰেকৰ্ড ফাউণ্ড অপশ্যনখন আহে তেতিয়া আপুনি চাব এবাৰ লগ আউট কৰিব এণ্ড এগেইন ইনকগনিটো ব্ৰাউজাৰখন ট্ৰাই কৰিব লগ ইন কৰিবলৈ ইনকগনিটো ব্ৰাউজাৰ এখন ছল্ভ হৈ যাব গতিকে মাজে সময়ে ছাৰ্ভাৰখন বহুত বেছিকৈ প্ৰব্লেম দিছে গতিকে সেই সময়ত অকণমান আপুনি কণ্টেক্ট পাছত ৰিট্ৰাই কৰিলে আপোনাৰ কামটো হৈ যাব গতিকে এতিয়া বিচাৰিছে কাষ্ট চাৰ্টিফিকেট ইনকাম গতিকে মই দুখন আপলোড কৰিছোঁ এগেইন তো কাষ্টখন মই লৈ লৈছোঁ কাষ্ট এণ্ড ইনকামকো তো ফাইল সাইজ মাষ্ট বি 20 to 200 KB হ'ব লাগিব গতিকে ফাইল সাইজখন মই ৰেডি কৰি লৈছোঁ আৰু 200 KB তলত হ'ব লাগিব যিসকলে কমেণ্ট কৰি জনাইছিলে তো আপুনি PDF দিব পাৰিব বা JPG ফাইল যিকোনো দিব পাৰিব কিন্তু 200 KB তলত হ'ব লাগিব গতিকে কাষ্ট এণ্ড ইনকামক আমি 200 KB তলত বনাওঁ গতিকে মই চুজ ফাইলত ক্লিক কৰিছোঁ কাষ্ট চাৰ্টিফিকেট আপলোড কৰিম তো চুজ ফাইলত ক্লিক কৰি কাষ্ট চাৰ্টিফিকেটখন চিলেকশ্যন কৰি লৈছোঁ আমাৰ কাষ্টখন আপলোড হৈ গৈছে নেক্সট আমি সিলেক্ট কৰিম ইনকাম সাৰ্টিফিকেট গতিকে চুজ ফাইলত ক্লিক কৰি ইনকাম সাৰ্টিফিকেটটো আমি চুজ কৰি লৈছোঁ গতিকে এখন আমাৰ সিলেক্ট হৈ গৈছে অ'কে কৰিছোঁ এণ্ড দেন আমাৰ গোটেইখিনি সম্পূৰ্ণ ঠিক আছে যদি ঠিক না আপুনি প্ৰিভিয়াছ গৈ পেলাই আপুনি একবাৰ ডিটেইলছখন চেক কৰি ল'ব পাৰিব যদি আপুনি ক্লিয়াৰ চিয়'ৰ আছে গতিকে আমি চিম্পল ডাইৰেক্টলি ফাইনেল ছাবমিট বাটন ক্লিক কৰি আমাৰ এপ্লিকেশ্যনখন ফাইনেল ছাবমিট আমি কৰিম গতিকে য়েছ বাটনত ক্লিক কৰি আমি ফাইনেল ছাবমিশ্যনৰ কাৰণে পাৰ্মিশ্যনখন দিছোঁ গতিকে ইমানতে আমাৰ ফাইনেল এপ্লিকেশ্যন নম্বৰখন জেনেৰেট হৈ গৈছে এণ্ড অ'কে ক্লিক কৰিছোঁ এণ্ড এগেইন এখন প্ৰচিড বাটনত ক্লিক কৰি আমি আগবাঢ়ি গৈছোঁ নেক্সট আমি চাব পাৰোঁ প্লেইন এপ্লিকেশ্যন ফৰ্ম যদি এতিয়াও ফাইনেল ছাবমিট কৰাৰ পাছত যদি আমি কৈছিলোঁ যদি কিবা চেঞ্জেছ কৰিব আছে বা ইনফৰমেশ্যনখন মিষ্টেক হৈ গৈছে তেন্তে এতিয়া অপশ্যন আছে আমি উইথড্ৰ এপ্লিকেশ্যন কৰি পেলাই এগেইন ফ্ৰেছ এপ্লিকেশ্যনখন ছাবমিট কৰিব পাৰিম গতিকে প্ৰিণ্ট এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰি পেলাই আমি আমাৰ এপ্লিকেশ্যনখন আমি প্ৰিণ্ট কৰি দিছোঁ গতিকে এনেদৰে আমাৰ ফাইনেল এপ্লিকেশ্যনখন আহি গৈছে তো জাষ্ট আপুনি এখন প্ৰিণ্ট আউট লৈ ল'ব এখন দেন প্ৰিণ্ট আউট লোৱাৰ পাছত নিজৰ চিগনেচাৰ মাৰি পেলাই কলেজত জমা দি দিব যদি ইয়াৰ পাছতো কিবা আপোনাৰ অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে কমেণ্ট কৰি নিশ্চয় জনাব তো নেক্সট আমি চেষ্টা কৰিম আপোনালোকৰ যোনটো কিউৰী হয় তাৰ এনচাৰখন লৈ আহিবলৈ তো থেংক ইউ ছ' মাছ ইন দ্য নেক্সট ভিডিঅ'